ফ্লাইঅভাৰৰ নিবিদাত অনিয়ম, সুশাসনৰ চৰকাৰৰ দিনত এটাৰ পাছত আনটো অনিয়ম, 30% কাম হোৱাৰ পাছত নিবিদা আহ্বান ডিফু উৰণীয়া সেতু নিৰ্মাণৰ। কিছুদিন পূৰ্বে দি ক্ৰছ কাৰেণ্ট আৰু দি ৱাইৰৰ যৌথ অনুসন্ধানত পোহৰলৈ আহিছিল দিছপুৰ ছুপাৰ মাৰ্কেট ফ্লাইঅভাৰৰ নিবিদা আৰু উদ্বোধনৰ নামত সংঘটিত হোৱা ব্যাপক অনিয়মৰ তথ্য। দিছপুৰ ছুপাৰ মাৰ্কেট ফ্লাইঅভাৰ উদ্বোধনৰ 5 মাহৰ পাছত নিবিদা আহ্বান কৰি ঠিকা প্ৰদান কৰা হৈছিল মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ঘনিষ্ঠ ব্যৱসায়ী সহযোগী ভাস্কৰ শৰ্মাক। সেইগৰাকী ব্যৱসায়ীৰ বাবে কাম হৈ যোৱাৰ 5 মাহৰ পাছত আহ্বান কৰা হৈছিল নিবিদা আৰু মোকলাই দিয়া হৈছিল 45 লক্ষাধিক টকা। এয়া আছিল উদ্বোধনী অনুষ্ঠানৰ নামত কেৱল সাজ সজ্জাৰ ব্যয়। ফ্লাইঅভাৰ উদ্বোধনৰ 5 মাহ পাছত নিবিদা আহ্বান কৰি মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ঘনিষ্ঠ ব্যৱসায়ীক অস্থায়ী উদ্যানৰ নামত ঠিকা প্ৰদান কৰা হৈছিল 28 লাখ টকা। দেৱাল অংকনৰ নামত প্ৰদান কৰা হৈছিল 44 লাখ টকাৰ ঠিকা। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লোক নিৰ্মাণ বিভাগৰ এই অকথিত কাহিনী দি ক্ৰছ কাৰেণ্টে ইতিমধ্যে সবিস্তাৰে প্ৰকাশ কৰিছে। কিন্তু এইবাৰ পোহৰলৈ আহিছে ফ্লাইঅভাৰ নিবিদাৰ নামত সংঘটিত হোৱা আন এক অনিয়মৰ কাহিনী। এয়া অসমীয়া প্ৰতিদিন কাকতৰ বাতৰি। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ স্বচ্ছ নিকা চৰকাৰৰ দিনতে সম্পূৰ্ণৰূপে ধোৱাচাঙত তোলা হৈছে চৰকাৰী নীতি নিয়ম। কাম আৰম্ভ হোৱাৰ 10 মাহ পাছতহে জাৰি কৰা হ'ল ডিফু উৰণীয়া সেতুৰ নিবিদা। ডিফু ষ্টেডিয়ামৰ পৰা লামডিং ডিমাচা পথৰ হেডপোষ্ট অফিচলৈ 4-লেনযুক্ত উৰণীয়া সেতু নিৰ্মাণৰ এক সিদ্ধান্ত লোৱা হৈছিল। সেই অনুসৰি 2022 চনৰ 15 এপ্ৰিলত ভূমি পূজন কৰি আৰম্ভ কৰা হৈছিল উৰণীয়া সেতু নিৰ্মাণৰ কাম। কিন্তু লক্ষণীয়ভাৱে নিৰ্মাণ কাৰ্য আৰম্ভ হোৱাৰ 10 মাহ পাছতহে নিবিদা আহ্বান ডিফুৰ উৰণীয়া সেতুৰ। 2023 চনৰ 27 মাৰ্চত 165 কোটি টকাৰ ব্যয় সাপেক্ষে নিবিদা আহ্বান লোক নিৰ্মাণ বিভাগৰ। অৰ্থাৎ দিছপুৰ ছুপাৰ মাৰ্কেট ফ্লাইঅভাৰ উদ্বোধনৰ নামত যি কাণ্ড দেখিবলৈ পোৱা গৈছিল সেই কাণ্ডই দেখিবলৈ পোৱা গৈছে ডিফুৰ উৰণীয়া সেতুৰ ক্ষেত্ৰতো। যি কাণ্ডৰ বাবে তপন তিমুং নামৰ এগৰাকী সচেতন ব্যক্তি কাষ চাপিছে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ। উৰণীয়া সেতু নিৰ্মাণৰ নিবিদাৰ নামত সংঘটিত এনে অনিয়মৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ত দাখিল হৈছে এখন ৰাজহুৱা স্বাৰ্থজড়িত আবেদন। এই PIL গ্ৰহণ কৰি উচ্চ ন্যায়ালয়ে চৰকাৰী পক্ষসমূহক 1 সপ্তাহৰ ভিতৰত শপতনামা দাখিলৰ নিৰ্দেশ প্ৰদান কৰিছে। উল্লেখ্য যে কিছুদিন পূৰ্বে মন্ত্ৰী অতুল বৰাৰ কৃষি বিভাগতো কামৰ ৱৰ্ক অৰ্ডাৰ প্ৰদানৰ নামত সংঘটিত হৈছিল ভয়ংকৰ অনিয়ম, যাৰ বাবে কৃষি সঞ্চালকৰ দায়িত্বত থকা অনন্তলাল জ্ঞানীয়ে ন্যায়ালয়ৰ মজিয়াত চৰম ককৰ্থনৰ সন্মুখীন হ'বলগীয়া হৈছিল। এনে একাধিক ঘটনাই উদঙাই দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ দিনত একাংশ বিভাগত কি ৰূপত চলি আছে নিবিদা আহ্বান প্ৰক্ৰিয়া।